মুখ্যমন্ত্রীক কি প্রশ্ন সুধিব লাগে হেয়া নাজানে অসমৰ সাংবাদিকে মুখ্যমন্ত্রীক সুধিব লগা প্রশ্ন সন্দৰ্ভত সাংবাদিকক জ্ঞান দিবলৈ সংবাদ প্ৰতিষ্ঠানৰ সম্পাদক আৰু মালিকলৈ চিঠি লিখিব মুখ্যমন্ত্রীয়ে মুখ্যমন্ত্রীর এই মন্তব্যৰ পিছতে সামাজিক মাধ্যমত একাংশ উঠি পৰি লাগিছে সাংবাদিকৰ স্বার্থ কৰাত সাংবাদিকক ভাল এখিকনি দিছে বুলি আত্মতৃপ্তি লাভ কৰিছে একাংশই বিপৰীতে সংবাদ মাধ্যমৰ স্বাধীনতা খৰ্ব কৰা বুলি মুখ্যমন্ত্রীর সমালোচনাত খৰব হৈছে একাংশ পিছে দুখ জানো কেৱল মুখ্যমন্ত্রীৰেই সংবাদ মাধ্যমৰ স্বাধীনতাত হস্তক্ষেপ কৰিবলৈ কুণ্ঠাবোধ নকৰা মুখ্যমন্ত্রীক এই সুবিধা দিয়াত সংবাদ মাধ্যমৰো অৰিহণা নাই জানো এই সমগ্র বিষয় সামৰি চাওঁহক এক বিশেষ প্রতিবেদন ষ্টুডিঅত মই মানস আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে খাটাং খবৰ সাংবাদিকক বেজ্জতি সম্পাদকক বেজ্জতি মালিককো বেজ্জতি ইমানৰ পিছতো নিশ্চুপ সকলো কিমান দিনলৈ অসমৰ সংবাদ মাধ্যম বিশেষকৈ বৈদ্যুতিক সংবাদ মাধ্যমৰ প্ৰতি এতিয়া এইসমূহ প্ৰশ্ন সচেতন সৰ্বসাধাৰণৰ প্ৰসংগ সংবাদ মাধ্যমৰ ওপৰত চৰকাৰৰ কল্পনাতীত হস্তক্ষেপ অসমৰ বৈদ্যুতিক সংবাদ মাধ্যমে কি বাতৰি কৰিব কি বাতৰিৰ হেডলাইন হ'ব হেডলাইন কেনেকৈ হ'ব মুখ্যমন্ত্রী মন্ত্রীক সাংবাদিকে কি প্রশ্ন সুধিব এইবোৰ বিষয়েও ঠিক কৰিব মুখ্যমন্ত্রী আজিকালি মুখ্যমন্ত্রীর খং উঠে বৈদ্যুতিক মাধ্যমৰ সাংবাদিকৰ ওপৰত মুখ্যমন্ত্রীৰ খঙৰ কাৰণ সাংবাদিকে সোধা প্রশ্ন মুখ্যমন্ত্রীর মতে সাংবাদিকে নাজানে মুখ্যমন্ত্রীক কি প্রশ্ন সুধিব লাগে সেয়ে মুখ্যমন্ত্রীক সুধিব লগা প্রশ্ন সন্দর্ভত সাংবাদিকক জ্ঞান দিবলৈ সংবাদ প্রতিষ্ঠানৰ সম্পাদক আৰু মালিকলৈ চিঠি লিখিব মুখ্যমন্ত্রীয়ে এটা কিয় সুধি থাকিব লাগে যেতিয়া হব হব আপোনালোকে সুধিব আপোনালোকে পকাই পকাই গৈ নিউজ কৰি মানুহৰ মাথাটো বেয়া কৰি দিব এই কামবিলাকৰ পৰা দূৰত থাকক কিন্তু যিবোৰ সুধিব নালাগে মই আপোনালোকৰ এডিটৰকো চিঠি লিখিছোঁ যে যি কথা সুধিব নালাগে এইবিলাক কিয় সুধি থাকিব লাগে গতিকে মই আপোনালোকৰ সকলো মালিকক চিঠি লিখিছোঁ যে যিমানটো সুধিব লাগে সিমানটো সুধি থাকিলে আমাৰ সম্পৰ্কবিলাক অটুট থাকে মুখ্যমন্ত্ৰীৰ এই ভাষ্যত সন্তোষ পাইছে একাংশই সাংবাদিকক ভাল এখিকনি দিছে বুলি আত্মতৃপ্তি লাভ কৰিছে একাংশই ভালেই হৈছে ইহঁতৰ বেছি হৈছে মুখ্যমন্ত্ৰীয়ে ঠিকেই কৰিছে আৰু দিব লাগে এইবুলি ফেচবুকত সাংবাদিকৰ স্বাৰ্থ কৰিছে বহুতে বহুতৰ মতে এয়া অসমৰ সংবাদ মাধ্যমৰ প্ৰাপ্য সাংবাদিকে মুখ্যমন্ত্ৰীক কি প্ৰশ্ন সুধিব সেয়াও নিৰ্ধাৰণ কৰি দিব মুখ্যমন্ত্ৰী কিয় এই পৰ্যায় পালেহি অসমৰ সংবাদ মাধ্যম এয়া কিন্তু এদিনতে হোৱা কথা নহয় মনত পেলাওকচোন 2021ৰ নিৰ্বাচনী ফলাফলৰ সময়ৰ কথা এটা বাতৰি সম্প্ৰচাৰক লৈ এজন সাংবাদিকক কি কৈছিল মন্ত্ৰী পীযুষ হাজৰিকাই ইমান ইজি নহয় বাবা মই বহুত ওপৰৰ মাল লগত খুজিবলৈ ইমান ইজি নহয় বাবা মই বহুত ওপৰৰ মাল কৈছা তোমাৰ মই ঠেং মাগি দিম কিন্তু বিষয়টো এটা সাধাৰণ বিষয় বুলি এৰি দিছিল সংবাদ মাধ্যমে চৰ্চা হৈছিল কেৱল সামাজিক মাধ্যমত এয়া আছিল আৰম্ভ তাৰ পিছৰে পৰা ক্ৰমাৎ অসমৰ সংবাদ মাধ্যমৰ ওপৰত বাঢ়ি গৈছিল চৰকাৰী হস্তক্ষেপ জনবিৰোধী চৰকাৰী বহু বিষয়ে চকুত লগাকৈ এৰাই চলিছিল মূল পুথিৰ সংবাদ মাধ্যমে কেতিয়াবা অজুহাত প্ৰমাণ নাই কেতিয়াবা আকৌ অজুহাত এয়া আনৰ তথ্য আমি সৰজমিন তদন্ত কৰিহে বাতৰি কৰোঁ এক কথাত অসমৰ সংবাদ মাধ্যমত আৰম্ভ হৈছিল বাতৰিৰ বাছনি প্ৰক্ৰিয়া সংবাদ মাধ্যমৰ এই শিৰিনত স্থিতিৰ বাবেই এদিন এজন মন্ত্ৰীয়েও কৈ দিব পাৰিছিল সংবাদ মাধ্যমৰ হেডলাইন কি হ'ব কিন্তু কিয় এই স্থিতি সংবাদ মাধ্যমৰ ৰাজহুৱাকৈ কোনেও নকলেও সকলোৱে জানে অস্তিত্ব ৰক্ষাৰ যুঁজখনৰ বাবেই এনেদৰে চৰকাৰৰ ওচৰত শিৰিনত কৰিবলৈ বাধ্য হৈছে অসমৰ সংবাদ মাধ্যম কাকত এখন বা টেলিভিশ্যন চেনেল এটা চলি থাকিবলৈ যথেষ্ট পৰিমাণৰ ধনৰ প্ৰয়োজন পৰিকল্পনাহীন প্ৰায় দুবছৰীয়া লকডাউনে আন আন ব্যৱসায় উদ্যোগ আদিৰ দৰে সংবাদ উদ্যোগটোলৈও মাতি আনিছিল অনিশ্চয়তা নিউজ প্ৰিণ্টৰ পৰা আৰম্ভ কৰি কাকত এখন প্ৰকাশৰ বাবে প্ৰয়োজনীয় সকলো বস্তুৰ আকাশলংঘী মূল্য বৃদ্ধি ইয়াৰ বিপৰীতে আধাতকৈও বেছি পৰ্যন্ত কমি যোৱা কাকতৰ প্ৰচলনে কাকত এখনক বাধ্য কৰাইছিল চৰকাৰী বিজ্ঞাপনৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিবলৈ একেই কথা টেলিভিশ্যনৰ ক্ষেত্ৰতো তাৰেই যেন সুযোগ ল'লে চৰকাৰে আমাৰ বিৰুদ্ধে গ'লেই বন্ধ হ'ব বিজ্ঞাপন কিন্তু এয়া জানো যুক্তিসংগত সংবাদ প্ৰতিষ্ঠানৰ স্বাধীনতাৰ ওপৰত এয়া অহেতুক হস্তক্ষেপ নহয় জানো হয় এয়া অহেতুক নীতি বহিৰ্ভূত হস্তক্ষেপ এয়া অযুক্তিকৰ কিন্তু কোনে ক'ব কোনে মাতিব ব্যক্তিগত পৰ্যায়ত সকলোৱে নিজৰ সম্পৰ্ক ভাল কৰি ৰখাটোকেই সময়ৰ আহ্বান বুলি মানি লৈছে তাৰেই পৰিণতিত সংবাদ মাধ্যমৰ স্বাধীনতাক কুঠাৰঘাত কৰি মুখ্যমন্ত্ৰীয়ে ক'বলৈ পাৰিছে এইটো কিয় সুধি থাকিব লাগে যেতিয়া হ'ব হ'ব আপোনালোকে সুধিব আপোনালোকে পকাই পকাই গৈ নিউজ কৰি মানুহৰ মাথাটো বেয়া কৰি দিব এই কামবিলাকৰ পৰা দূৰত থাকক
কিন্তু যিবোৰ সুধিব নালাগে মই আপোনালোকৰ এডিটৰকো চিঠি লিখিছোঁ যে যি কথা সুধিব নালাগে এইবিলাক কিয় সুধি থাকিব লাগে গতিকে মই আপোনালোকৰ সকলো মালিকক চিঠি লিখিছোঁ যে যিমানটো সুধিব লাগে সিমানটো সুধি থাকিলে আমাৰ সম্পৰ্কবিলাক অটুট থাকে অৱশ্যে তাৰ মাজতো একাংশই বজাই ৰাখিব বিচাৰিছে নিজৰ স্বাধীনচেতীয়া স্থিতি সংখ্যাত তেনেই তাকৰ হলেও চৰকাৰী হস্তক্ষেপৰ বিৰোধিতা কৰে একাংশই উভতি ধৰে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীক কি প্ৰশ্ন সুধিব লাগে সেয়া সাংবাদিকে নাজানে বুলি কোৱা মুখ্যমন্ত্ৰীক ওলোটাই প্ৰশ্ন মুখ্যমন্ত্ৰীক নুসুধি কাক সুধিম সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী অজন্তানেও কিন্তু গৰ্ভৱতী মহিলাক পঞ্চমৃত খুৱায় মুখ্যমন্ত্ৰীয়ে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য কিন্তু পৰিবহণৰ নতুন নীতি ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে কেশৱ মহন্ত স্বাস্থ্যমন্ত্ৰী পিছে স্বাস্থ্য বিভাগৰ খবৰ দিয়ে মুখ্যমন্ত্ৰীয়ে শক্তি বিভাগৰ মন্ত্ৰী নন্দিতা গাৰুচাই নাজানে বিদ্যুতৰ বিল বৃদ্ধিৰ কথা জানে মুখ্যমন্ত্ৰী গুৱাহাটীৰ ৰাজপথত অত্যাধুনিক ট্ৰেফিক ছিগনেল মহানগৰীত অভিজাত পাৰ্ক এইবোৰৰ খবৰেই নাপায় গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীয়ে ঘোষণা কৰে মুকলি কৰে মুখ্যমন্ত্ৰী গুৱাহাটীৰ কৰ সংগ্ৰহৰ দায়িত্ব বহিৰাজ্যৰ এটা প্ৰতিষ্ঠান কৰ সংগ্ৰহ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যাৰ ওপৰতে নিৰ্ভৰশীল ৰাজ্যৰ অৰ্থনৈতিক অৱস্থা সেই দায়িত্ব এতিয়া দিয়া হৈছে বহিৰাজ্যৰ এটা প্ৰতিষ্ঠান এই কথা মুখ্যমন্ত্ৰীক নুসুধি কাক সুধিব সাংবাদিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনিয়ে কওকচোন আপোনাক বাদ দি ৰাজ্যত আজিৰ তাৰিখত আন কোনো মন্ত্ৰীৰ অস্তিত্ব আছে জানো কোনোবা এজনে মৰসাহ কৰি আগদিনা বিছ বুলি ক'লেও পিছদিনাই দেখোন আপুনি ১৯ বুলিহে কৈ দিয়ে সেয়ে সাংবাদিকেও আপোনাকেই বিচাৰে কাৰণ সকলোৱে জানে আপুনি কোৱাটোহে শেষ কথা বাকীসকলে কোৱাটো পিছদিনা সলনিও হৈ যাব পাৰে তাতোকৈ ডাঙৰ কথা আপুনি কাষ নাচাপিলে সাংবাদিকে জোৰ কৰি আপোনাৰ কাষ চাপিব নোৱাৰে ধন্যবাদ